দেশৰ বৃহত্তম কঠিনতম প্ৰকল্প মোদী চৰকাৰৰ 40,000 কোটি টকাৰ মেগা প্ৰজেক্ট চীনক প্ৰত্যাহ্বান ভাৰতৰ অৰুণাচল সীমান্তত 2000 কিলোমিটাৰ পথ আগ্ৰাসী চীনক প্ৰত্যাহ্বান জনাবলৈ উত্তৰ পূৰ্বাঞ্চলৰ অৰুণাচল প্ৰদেশৰ সীমান্তত নিৰ্মাণ হ'ব বৃহৎ আন্তৰ্গাঁথনি প্ৰকল্প সামরিক বাহিনীর ভাবে অতিকৈ গুরুত্বপূর্ণ এই বৃহৎ প্রকল্পটি অরুণাচল প্রদেশের সীমান্ত এলওসির সমীপতে নির্মাণের পরিকল্পনা সম্পূর্ণ করে তুলিছে নরেন্দ্র মোদী সরকারে উত্তর পূর্ব রাজ্য অরুণাচল প্রদেশের সীমান্ত 2000 কিলোমিটার জোড়া ঘাইপথ নির্মাণ করা হব অরুণাচল সীমান্ত ঘাইপথ হিসাবে চিহ্নিত এই আন্তর্গাঁথনি প্রকল্পটি দেশের বৃহত্তম আর কঠিনতম প্রকল্প প্ৰতিৰক্ষা মন্ত্ৰণালয় আৰু কেন্দ্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ মন্ত্ৰণালয়ে এই প্ৰকল্পটো কেতিয়াকৈ নিৰ্মাণ সম্পূৰ্ণ হ'ব সেয়া সময় নিৰ্ধাৰণ কৰা নাই যদিও সামৰিক বাহিনীৰ বাবে কৌশলগত প্ৰকল্পটো ক্ষিপ্ৰতৰ গতিত নিৰ্মাণ কৰা হ'ব ইতিমধ্যে এই প্ৰকল্পটোৰ কাম নিৰ্দিষ্ট কিছু অঞ্চলত আৰম্ভ কৰা হৈছে আৰু থলুৱাভাৱে উৎপাদিত সামগ্ৰী এই আন্তৰ্গাঁথনি নিৰ্মাণৰ বাবে সৰবৰাহ কৰা হৈছে বিগত সময়ত চীনে তীব্র আপত্তি করা সত্ত্বেও নতুন দিল্লীয়ে চুবুরিয়া রাষ্ট্রখনের আপত্তিক আওকান করে ম্যাকমোহন লাইনক অনুসরণ করে এলওসির সমীপতেই 2000 কিলোমিটার জোড়া ঘাইপথটি নির্মাণ করা হব ভূটান সংলগ্ন অরুণাচল প্রদেশের মেঘর পৰা এই পথটি আরম্ভ হয়ে মিয়ানমার সীমান্তর সমীপর বিজয়নগরত সামরণি পড়ব মেগৰ পৰা আৰম্ভ হৈ টাৱাং আপাৰ সুবনখিৰি টুটিং মেচুকা আপাৰ চিয়াং দেবাং ভেলি দেশালী চাগলাগাম কিবুদি দং হৈ বিজয়নগৰত সমাপ্ত হ'ব অৰুণাচল প্ৰদেশৰ এলওচি সংলগ্ন এই বৃহত্তম আৰু কঠিনতম প্ৰকল্পৰ বাবে কেন্দ্ৰীয় চৰকাৰে 40,000 কোটি টকা ব্যয় কৰিব এই প্ৰকল্পত অৰুণাচল প্ৰদেশে 3টা ৰাষ্ট্ৰীয় ঘাইপথ লাভ কৰিব ইয়াৰ ভিতৰত অৰুণাচল সীমান্ত ঘাইপথ ট্ৰেন্স অৰুণাচল ঘাইপথ আৰু পূব পশ্চিম ঔদ্যোগিক কৰিডৰৰ ঘাইপথ সীমান্ত অঞ্চললৈ দ্ৰুতগতিত যান বাহনৰ যাতায়াতৰ বাবে মূল ঘাইপথটো সংলগ্ন কৰিবলৈ 6টা আন্তঃঘাইপথ কৰিডৰ নিৰ্মাণ কৰা হ'ব এই ঘাইপথকেইটাৰ দৈৰ্ঘ্য হ'ব 2178 কিলোমিটাৰ নেশ্যনেল ডেস্ক প্ৰথম খবৰ